पहला ही काम किसानों की कर्ज माफी का कर दिया जाएगा। बीजेपी शासन आहिले प्रथम और मूल काम हब कृषक ऋण माफ। देश वृद्धि पासे कृषक आत्महत्यार संख्या, यार कारण खेतीपथार बानपानी और अन्य प्राकृतिक कारण फल शस्य नष्ट हवत ऋण घूरब नारी उत्पादित शस्यर उचित दाम नोपार फल। किंतु 2014 सनते बीजेपी कृषक प्रदान कर ऋण माफ प्रतिश्रुति आजि पर्यंत फलप्रसू नहल। এই আত্মহত্যার অধিকাংশ কারণেই হৈছে ঋণ পরিশোধ কৰিব নোৱাৰা। এফালে উৎপাদিত শস্যৰ উচিত দাম নাপায়, আনফালে ঋণৰ সুদ চক্ৰ বৃদ্ধি গতিত বাঢ়ি গৈ থাকে। 2014 চনৰ নেচনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰৰ তথ্যৰ মতে কৃষকৰ আত্মহত্যাৰ সংখ্যা আছিল 5,650 জন। এই সংখ্যা 2019 চনত 10,280 জনলৈ বৃদ্ধি হয়। এফালে কৃষকক ঋণ মাফৰ প্ৰতিশ্ৰুতি, আনফালে কিষাণ ক্ৰেডিট কাৰ্ডৰ নামত কৃষকক হাৰাশাস্তি। প্ৰকৃত ছবিখন কিছু পৃথক। কেৱল প্ৰতিটো বেংকৰ হাহৰ এটা ভাল ৰেকৰ্ডৰ বাবে কৃষকৰ ওপৰত জাপি দিয়া হয় ঋণৰ ওপৰত ঋণ। এই পদ্ধতি অনুসৰি যিসকল কৃষকে ঋণ পৰিশোধ কৰিব নোৱাৰে তেওঁলোকে পুনৰ দুগুণ পৰিমাণৰ ঋণ লবলৈ বাধ্য হয়। এই ঋণত পূৰ্বতে পৰিশোধ কৰিব থকা ঋণৰ পৰিমাণ বেংকত জমা কৰি বাকী অংশ কৃষকক প্ৰদান কৰা হয়। ইয়াৰ ফলত বেংকৰ ৰেকৰ্ড বহীখন ভাল হোৱাৰ বিপৰীতে কৃষকৰ মূৰত অধিক ঋণৰ বোজা জাপি দিয়া হয়। এতিয়া KCC ঋণৰ বজাৰখন এনেদৰেই চলি আছে। অবশ্যে কৃষকৰ অংশৰ এক ধনৰ টোপোলা বেংকৰ মেনেজাৰজনক প্ৰদান কৰাটো বাধ্যতামূলক। বিজেপি চৰকাৰ শাসনলৈ অহাৰে পৰা কেৱল 15-20 জন পুঁজিপতি প্ৰায় 3,50,000,000 টকাৰ ঋণ মাফ কৰা হ'ল। অৱশ্যে লোন ৱেইভৰ সলনি ৰাইট অফৰ সুৰুঙালৈ চৰকাৰে এই অভিযোগৰ পৰা হাত সাৰি থাকিব বিচাৰে। কিন্তু প্ৰকৃততে এই ঋণ যে কেতিয়াও পৰিশোধ নহয় সেয়া নিশ্চিত। কৃষকৰ ঋণ মাফ কৰিব নোৱাৰা চৰকাৰখনে কৰ্পৰেট টেক্সৰ পৰিমাণ 22% হ্ৰাস কৰিলে। ইয়াৰ দ্বাৰা দেশৰ আম্বানী আদানীৰ দৰে পুঁজিপতিৰ এক বৃহৎ লাভ হ'ল। কিন্তু এই ব্যৱস্থাৰ পৰা দেশৰ উন্নয়নৰ সলনি মুঠ ঘৰুৱা উৎপাদন -24% হ্ৰাস পালে। আৰু এই চৰকাৰৰ টকাৰে নীৰৱ মোদী, বিজয় মালিয়া, ললিত মোদীৰ দৰে ব্যক্তিয়ে বিদেশত বিলাসী জীৱন যাপন কৰি আছে। কিন্তু আত্মহত্যাত প্ৰাণ হেৰুৱাব লগা হৈছে সাধাৰণ কৃষকে। পৰিয়ালৰ এজনৰ মৃত্যুত সন্তুষ্ট নহয় এই চৰকাৰ। এই ঋণৰ পৰিমাণ হস্তান্তৰ কৰা হয় ব্যক্তিজনৰ পুত্ৰ বা পৰিয়ালৰ অন্যান্য লোকলৈ। এনেদৰে ঋণ মাফৰ প্ৰতিশ্ৰুতিৰ নামত প্ৰতি বছৰে প্ৰাণ কাঢ়ি নিছে হাজাৰ হাজাৰ কৃষকৰ।